হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল আৰ এছ মনোৰঞ্জন। আজি মই আপোনালোকক এনে এটা টিপছ দিব আহিছোঁ যে এইটো টিপছ হ'ল ৰিয়েলমি C2 মোবাইলত আপোনালোকে কেনেদৰে বিভিন্ন ধৰণৰ ছফ্টৱেৰ আপডেট ইনষ্টল নকৰাকৈয়ে নিজৰ ফটো DSLR কৰিব পাৰিব, বহুতো ইডিট কৰিব পাৰিব নিজৰ ফটোখন। তো চাই লওক আমাৰ এই টিপছটো। আৰু আগতে কৈ ৰাখোঁ, আপুনি যদি আমাৰ চেনেলত নতুন হৈ থাকে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব, যাতে মই ভিডিঅ' এৰাৰ লগে লগে আপোনাৰ তাত উপস্থিত হৈ যায় আৰু আপুনি চাব পাৰে মোৰ বিভিন্ন ধৰণৰ টিপছ। তো বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' ভিউয়ার্স, প্রথমতে আপনালোকে আপনালোকৰ যেটো ৰিয়েলমি C2 মোবাইলৰ গ্লাৰিং ফটোজ তাত যাব লাগিব, তাত ক্লিক কৰক। আৰু তাৰ পিছত আপনালোকে ইয়াৰ পৰা যিকোনো এটা ফটো বাছি ল'ব। যেনেকুৱা মই এটা ফটো বাছি লৈছোঁ, চাওক মোৰ এইটো নিজৰ ফটো, মই নিজে DSLR এডিট কৰিছোঁ কেনেকুৱা হৈছে। আৰু তাৰ পিছত এটা ফটো লৈছোঁ, ৱেট, যেনেকুৱা ধৰক মই এইটো ফটো ইডিট কৰিম এতিয়া, এইটো ফটো। তেনেহ'লে আপুনি প্ৰথমতে ফটোত গৈছে, ফটোজ ফল্টাৰত গৈ আপুনি তলত দেখা পাইছে ইডিট বুলি এটা অপশ্যন আছে, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে ফটোটো ক্ৰপ কৰিব পাৰিব বিভিন্ন ধৰণৰ, এনেকৈ তেনেকৈ আপুনি যিমান যিয়ে পাৰে যেনেকৈ পাৰে আপোনাৰ যিটো পচন্দ যিফালে ক্ৰপ কৰিব লাগিব আপুনি কৰিব পাৰিব। আৰু আপোনাৰ ফটোটো ছাইটত আছে ৰটিয়ে, ইয়াত ক্লিক কৰি আপোনাৰ ফটোটো এনেকৈ এনেকৈ ক্ৰপ কৰিব পাৰিব, আৰু যদি নোৱাৰে এনেকৈ পাৰিব আৰু ৰটেট কৰিব পাৰিব, আপোনাৰ যিটো মন যায় তাতে কৰিব পাৰিব। আৰু আপুনি ইয়াত ইডিট কৰা শেষ হ'লে আপুনি তলত ৰাইট চিনটো ক্লিক কৰি দিব। ক্লিক কৰি তাত আপুনি লিখিছে আৰু এটা অপশ্যন পাইছে ফিল্টাৰ, তিনিটা ডট নিচিনা আছে, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত তলত আপোনালোকে বিভিন্ন ধৰণৰ ইডিট, বিভিন্ন ধৰণৰ কালাৰ দেখিব পাইছে, আপোনাৰ যিটো পচন্দ হয় সেইটো কালাৰ চিলেক্ট কৰিব পাৰিব আপুনি, বিভিন্ন ৰঙা যি চাই আপুনি তাকে কৰিব পাৰিব ফটোটো। তো চাই লওক মই R1টো চিলেক্ট কৰিছোঁ, R1 একেবাৰে। আৰু ইয়াত আছে অৰিজিনেল ফিক্স, অৰিজিনেলটো এইটো হয় আৰু ইডিট কৰিলে এইটো হয়। তো মই এইটো লৈছোঁ, আপোনালোকে যিটো মন চাই সেইটো ল'ব পাৰিব। আৰু তাত গৈ এইটো চিলেক্ট কৰাৰ পিছত তলত ৰাইট চিনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে বিভিন্ন ধৰণৰ ষ্টিকাৰ দিব পাৰিব তলত, এইবিলাক ষ্টিকাৰ আপোনালোকে যদি মন কৰে ডাউনলোড কৰি দিব পাৰিব, আৰু যদি মন নহয় তেনেহ'লে এই কেনচেল চিনটো কৰি দিব। আৰু তাৰপিছত আপোনালোকে ফটোটো বিউটি কৰিব পাৰিব, ইয়াত আপোনাৰ ওৱান টপ বিউটি, আপোনাৰ বিভিন্ন আইজ, চকু, ব্ৰাইটনেছ, আইজ, চকুৰ পাৱাৰটো বাঢ়াব, ৰিমুভ ড্ৰাগছ, বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব। মই এইবিলাক মই এটা কৰিছোঁ আই, আপোনালোকে চাব আইজটো, চকুবিলাক চাব কেনেকুৱা ধৰণৰ হয়, চকুটো ৰঙা আৰু ব্লেক হৈছে, মই এইটো কৰিছোঁ। আৰু আছে স্মাইল ফেচ, আপোনাৰ মুখ মণ্ডলখন যদি স্মাইল কৰিব বিচাৰে তেনেহ'লে ইয়াত কৰিব স্মাইল ফেচ, স্মাইল কৰিব পাৰিব। মই অলপ মুখটো ফুলাই দিছোঁ, স্মাইলটো ভাল হয় সেইকাৰণে ইয়াত এনেকৈ আপুনি যিটো কৰিব তাতেই হ'ব, আপোনাৰ যিটো পচন্দ হয় সেইটো চিলেক্ট কৰি ল'ব। তাৰপিছত ৰাইট চেনত ক্লিক কৰোঁ আৰু এনেকৈ আপুনি যদি ফটোটো DSLR কৰিব বিচাৰে আপোনাৰ নিজৰ অকল, ধৰক আপুনি এই ৰাইটত থকা মানুহজন আপুনি আপোনাৰ নিজৰ ফটোটো DSLR কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি শেষত গৈ পাব একেবাৰে ইয়াত ক্লিক কৰিব আৰু স্মাইল ফেচটো এইবিলাক কৰি তৰি আপোনালোকে ইয়াত যাব ব্ৰাইটনেছ বুলি এটা অপশ্যন আছে, মই বিচাৰি উলিয়াইছোঁ ব্ৰাইটনেছ একেবাৰে শেষত আহিছোঁ। আৰু শেষত আহি ইয়াত আপোনালোকে ক্লিক কৰিব ব্লুৰ BLUR এইটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ এইটো কিমানখিনি ব্লুৰ কৰিব বিচাৰে, কিমানখিনি মানে ঘোলা কৰিব বিচাৰে ইয়াত যেনেকুৱা এইটো, এইবিলাক সকলো
ভাবিব আপোনাৰ নিজৰ ফটোটো মাত্ৰ ডি এছ এল আৰ কৰিব পাৰিব। আপুনি যিটো কৰিব বিচাৰে সেইটোৱে কৰিব পাৰিব, যিমানখিনি কৰিব বিচাৰে সিমানখিনি কৰিব পাৰিব, ইয়াত কৰিব পাৰিব। অথবা আপুনি ছাইডত ষ্ট্ৰেংলিং লেন এইটো ক্লিক কৰি এইটো এনেকৈ কৰিব পাৰিব, এনেকৈও আপুনি যিটো কৰে। মই এইটোৱে কৰিছোঁ, চাই ৰ'ব, এইটোৱে কৰিছোঁ আৰু এইবিলাক নালাগে। তেনেহ'লে মোৰ নিজৰ ফটোটো ডি এছ এল আৰ হৈ গ'ল, এইবিলাক ডি এছ এল আৰ হৈ গ'ল আৰু তাৰপিছত আপোনালোকৰ কাম ইয়াতেই সমাপ্ত। আৰু যদি কিছু মেজিক চেজিক দিব বিচাৰে, এইবিলাক কাটি চাটি যে এনেকুৱা এনেকুৱা ধৰণৰ দিব বিচাৰে, তেন্তে তথাপিও দিব পাৰিব। আৰু তাৰপিছত আপুনি ৰাইট চিনটো ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত ইয়াত ডান লেখা আছে, ডানটো ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত পৰা আপোনাৰ ফটোটো ডি এছ এল আৰ হৈ পৰিল। তো ভিউয়ার্স, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। থেংক ইউ।